Hi guys, welcome to my channel Minmas Vlogs Assamese. Aduh, hey, itu kono vlog noh. Video itu adalah mulai dari siapa nol kok. Hari ini just apno kata dunia gaming application lebih kom. Situ application nama saya Crown Element App. Aduh, si kono game hak pas si kono application setia nutun ke he market out. Aduh, dunia ini bonus reward apno kok di dia. Mau normal app store kaya kata kau bagus sih. Setia app store kaya sih. Ya zon depan kok barang kau toka di sini. Aduh, mau app store kau ya zon kau share kodi barang kau toka earning kodi sih. Aduh, pertama kamu jadi app store application tuh sabo zau. Tuh ya zon depan kok tuh এখন টকা কই দিয়ে বৰ বেছি আৰু হনলে আপ ষ্টক বুলিয়ান হৈছে তে আইএনডি মানি আছিল তেতিয়া আপোনালোকক এজন ৰেফাৰক 500 টকা দিছিল আৰু সেই 500 টকা দি এপ্লিকেশ্বন থৈ যদি বৰ্তমান সময়ত চাব যাও তো বৰ্তমান সময়ত যদি আপুনি শেয়ার কৰে তেতিয়া হলে 250 টকা নহয় কিবা 40% কে কমিশন মিলে বৰ্তমান দি আছে আপোনালোক আৰু ঠিক তেনে কই হেতিয়া যেতু বৰ্তমান মানে নতুন কই ক্রাউন 11 এপটো আহিছে তো ইয়াতো ধুনিয়া ধুনিয়া বৰ্তমান অফাৰ দি আছে আৰু মই হিটু গেমিং এপ্লিকেশ্বনৰ বিষয়ে কৈছো হিটু গেমিং এপ্লিকেশ্বন হৈছে ক্রাউন 11 এপ হয় আপোনালোক এই এপ্লিকেশ্বনটো ধুনিয়া কই গেম খেলি আর্নিং কৰিব পাৰে প্ৰথমতে আপুনি হেয়া আপটোত ইনভেস্টমেন্ট কৰি কিনে আর্নিং কৰিব পাৰে নহলে আপুনি রেফারে নাম মানে আপোনাৰ লগৰ কাৰোবাক শেয়ার কৰি আর্নিং কৰিব পাৰে সকলোখিনি কৰিবৰ বাবে প্ৰথমতে আপুনি মোৰ ডেসক্রিপশন থকা লিংকটোৰে এই গেমখন ৰেজিষ্টাৰ কৰি লব লাগিব ডাউনলোড কৰি কিনে আপুনি ৰেজিষ্টাৰ কৰাৰ পিছত আপোনাৰ ফ্ৰেণ্ড ৰিচাৰ্জটো যদি আপোনাৰ লিংকেৰে কৰা হয় তেতিয়া হলে আপুনি 30% কমিশন পাব আৰু নেক্সট হৈছে আপুনি গেম খেলি আর্নিং কৰিব পাৰে তো কেনে কৈনো আর্নিং কৰিব তো সকলোখিনি আপোনাক মই দেখাই দি আছো আৰু এইটো 100% ট্ৰাষ্টেড গেম হয় আৰু মোৰ ডেসক্রিপশনত থকা লিংকত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইন্টাৰফেচ দেখাব আৰু তাৰ পিছত আপোনাক ধুনীয়া কৈ আপোনাৰ মোবাইল নম্বৰ দি ৰেজিষ্টাৰ কৰি লব লাগিব তো তাৰ বাবে ইয়াত আপোনাক যাই কিনে ইয়াত যে আছে সুইচ একাউণ্ট ক্লিক কৰি আপোনাক ৰেজিষ্টাৰত যায় আপোনাৰ ফোন নম্বৰ দি কিনে OTP ভেৰিফিকেশ্যন কৰি পাছৱৰ্ড দি আপুনি ৰেজিষ্টাৰ কৰি ল'ব যদি আপোনাক উইথাউট ইনভেষ্টমেণ্ট এক টকাও নলগাকৈ ইনকাম কৰিম বুলি ভাবিছে তেতিয়াহ'লে ইয়াত যাই কিনে ইয়াতে ক্লিক কৰি ইয়াত দেখা পাইছে নে ৰেফাৰ এণ্ড আৰ্ণ তো ৰেফাৰ এণ্ড আৰ্ণত ক্লিক কৰি আপোনালোকে কপি এণ্ড চেণ্ড তো কপি এণ্ড চেণ্ডত ক্লিক কৰি আপোনালোকে হোৱাটছআপত টেলিগ্ৰাম ফেচবুক য'ত শ্বেয়াৰ কৰে কৰি কিনে আপোনালোকে ইনকাম কৰিব পাৰে তো মই ধুনীয়াকৈ আপোনালোকক ধুনীয়াকৈ ফুল স্কিন কৰি কিনে দেখাই আছো ৰ'ব তো প্ৰথমতে আপুনি 100 টকা এটা ইনভেষ্টমেণ্ট কৰিব লাগিব তো ইয়াতে ধুনীয়াকৈ ৰিচাৰ্জৰ অপশ্যনত যাই কিনে 100 টকা এটা ৰিচাৰ্জ কৰি আপুনি ধুনীয়াকৈ ইনকাম কৰিব পাৰে মানে খেলি কিনে তো 100 টকাটো ৰিচাৰ্জ হোৱাৰ পিছত আপুনিনো কেনেকৈ গেম খেলিব তো মই সেইটো দেখাই দিছোঁ আপোনালোকক ধুনীয়াকৈ ইয়াত আপোনালোকক ধুনীয়াকৈ দুটা অপশ্যন পাব এটা হৈছে মিষ্ট্ৰি বক্স আৰু এটা হৈছে লাকি স্পিন তো মই সেই মিষ্ট্ৰি বক্সত ক্লিক কৰি দিলোঁ আৰু মিষ্ট্ৰি বক্সত ক্লিক কৰাৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখা পাব আৰু ইয়াত আপুনি 1 টকাৰ পৰা স্পিন কৰি পইচা ইনকাম কৰিব পাৰে ইয়াত আহি থকা নিচিনা আৰু ইয়াত আপুনি কিবা নহয় কিবা এটা পাব এ গেৰাণ্টেড সেইটো তো ইয়াতে দেখা পাইছে মই পাই গলোঁ তো এনেদৰে আপুনি মিষ্ট্ৰি বক্স অপেন কৰি মানে পইচা ইনকাম কৰিব পাৰে আৰু এতিয়া দেখাই দিছোঁ মই স্পিন কৰি কেনেকৈ পইচা ইনকাম কৰিব তো তাৰ বাবে আপুনি ধুনীয়াকৈ এই চিডি স্পিনত যাব লাগিব আৰু ইয়াত ধুনীয়াকৈ আপুনি স্পিনত ক্লিক কৰি আপোনাৰ ইচ্ছা অনুযায়ী পইচাটো লগাই এই চিডি আপুনি স্পিন কৰি দিব লাগিব আৰু এই দেখা পাইছে মই 3840 টকা পাই গলোঁ তো ঠিক মই খেলাৰ নিচিনা আপুনি খেলি কিনেও পইচা ইনকাম কৰিব পাৰে আৰু ইয়াত এনেকুৱা নহয় যে আপুনি একোৱেই নাপাব তো আপুনি কিবা নহয় কিবা এটাতো পাব এইটো গেৰাণ্টেড তো ইয়াত আপোনাৰ এটাও স্পিন মিছ নাযায় তো ইয়াত আপুনি 100 টকাতকৈ বেছি ৰিচাৰ্জ কৰিব কোনো দৰকাৰ নাই 100 টকা ৰিচাৰ্জ কৰিলে হৈ যাব আপোনাৰ আৰু এতিয়া যাওক মোৰ ডেছক্ৰিপশ্যনত থকা লিংকেৰে গেমখন ডাউনলোড কৰি আপুনিও আৰ্নিং কৰক আৰু এনেকৈ মানে বুচুচটো কিন্তু অসাৰ মন দিছে যে নহওক আপুনি মানে নিজৰ ৰিক্সত খেলিব মই কৈছোঁ বুলি যে খেলিব এনেকুৱা কথা নাই মানে যদি আপোনালোকৰ ইণ্টাৰেষ্ট আছে খেলিব পাৰে পাবজি ফ্ৰী ফায়াৰ খেলি টাইম ৱেষ্ট কৰা আছে এইকেইটা খেলা অলপ কামত আহিব দেখাই বিদায় গাইছে বিদায় আৰু ধুনীয়াকৈ আপোনালোকতো দেখাই দিলোঁ কেনেকৈ কি কৰিব লাগে আৰু এতিয়া আপোনালোকৰ ওচৰত ধুনীয়াকৈ এটা গেম প্লে কৰিম ওলাই লৈছোঁ 500 টকা এটা স্পিন কৰিম 500 টকা চলি আছে লাইট চলি আছে গাইছ লাইট লাইট চাওঁ লাইট 500 টকা